আপোনালোকেও যদি এনেকুৱা ধৰণৰ স্মুথ ভিডিঅ' এডিট কৰিবলৈ বিচাৰে যেহেতু চলি আছে হোৱাটছএপৰ নতুন ট্ৰেণ্ডিং ষ্টেটাছ এনেকুৱা ধৰণৰ তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু চেনেলটো যদি আপুনি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কৰি বেল আইকন অন কৰি থ'ব আৰু পাৰিলে লগৰবোৰক শ্বেয়াৰ কৰি দিব এনে ধৰণে ষ্টেটাছ ভিডিঅ' এডিট কৰিবলৈ হ'লে আমাক এটা এপছ লাগিব সেইটো হ'ল এলাইট মোশ্যন ডাউনলোড লিংক ডিছক্ৰিপশ্যনত দিয়া আছে প্ৰ' ভাৰ্চন হয় ডাউনলোড কৰি ল'ব এলাইট মোশ্যনটো ডাউনলোড কৰি তাত ক্লিক কৰিব ক্লিক কৰি বহুত অপচন আহিব মই যোনটো কৰিছো যোনবিলাকত মই অপচনত মই সিলেক্ট কৰিছো এইকেইটা সিলেক্ট কৰি ল'ব সকলোবিলাক সিলেক্ট কৰাৰ পাছত ক্ৰিয়েট প্ৰজেক্ট তাত ক্লিক কৰিব প্লাস আইকনটোত ক্লিক কৰি ফটো ভিডিঅ' এডিট ক্লিক কৰি নিজৰ ফটোখন মানে এডিট যোনখন কৰিবা সেইখন সিলেক্ট কৰি ল'বা সিলেক্ট কৰাৰ পিছত ফটোখন ভালকৈ পজিশনটো ভালকৈ মিলাই ল'বা আৰু এডিট ভিডিঅ'টো যিমান সেকেন্ডৰ আপোনালোকে বিচাৰে মানে ইমান সেকেন্ডৰ কৰি ল'বা যদি 30 সেকেন্ড বিচাৰে 30 সেকেন্ড কৰি ল'বা আৰু ফটোখন মুভ কৰিবলৈ হ'লে মুভ এণ্ড ট্ৰান্সফৰ্ম এটোত ক্লিক কৰিবা সেকেন্ড অপশন দেখিছে ৰোটেট এটো ৰোটটোত ক্লিক কৰিবা আৰু লেফট সাইডে থকা সেকেন্ড আইকনটোত ক্লিক কৰিব আৰু মই ভিডিঅ'টো দেখুৱাৰ দৰে অলপ ভিডিঅ'টো গ্যাপ ৰাখি তলত থকা ৰোটেটটো ওপৰফালে +5 লৈ যাব আকৌ সমানে গ্যাপ ৰাখি তলত থকা ৰোটেটটো -5 কমাই দিব তেনেকৈ সেম পজিশনত গ্যাপ ৰাখি ভিডিঅ'টোত +5 আৰু -5 তেনেকৈ আপোনাৰ ভিডিঅ'টো যিমানখিনিলৈ ৰাখিছে সিমানখিনিলৈ মিলাই ল'ব এটো হোৱাৰ পিছত টাইম স্পীডটো ক্লিক কৰি অলপ মাইনাস কৰি ল'ব মাইনাস কৰিলে ফটো যিটো মুভ কৰা আছে সেই মুভিংটো অলপ স্লো হৈ যাব ভিডিঅ'টো যোনটো গান আপুনি দিব বিচাৰে এই গানটো মিউজিকত গৈ বিচাৰি সিলেক্ট কৰি ল'ব আৰু আপুনি যদি গানটোৰ মাজৰ পৰা কাটিং কৰি লিৰিক্স বনাব বিচাৰে ভিডিঅ'টোত গানটোত টাইপ কৰি সেকেন্ড অপশনটোত ক্লিক কৰাৰ লগে লগে কাটিং হৈ যাব আৰু গানটো ষ্টাৰ্টিংত আনিবৰ কাৰণে আই সেকেন্ডটো ক্লিক কৰি সেকেন্ড অপশনটো ক্লিক কৰি দিব আৰু এটা গানটো লিৰিক্স বনাবলৈ তলৰ যিটো প্লাস আইকন ইটো ক্লিক কৰি টেক্সটত গৈ গানটো ষ্টাৰ্টিং ডখ লিখি ল'ব মোৰ এডিট কৰা ভিডিঅ'টোৰ সংটো মিউট কৰি থৈ দিয়া আছে কপিৰাইটৰ কাৰণে কেতিয়াবা প্ৰবলেম আহিছে কপিৰাইট প্ৰবলেম আৰু লিৰিক্সৰ ৰংটো যেনেকুৱা বিচাৰে থব পাৰে আৰু যদি ফন্ট চেঞ্জ কৰিব বিচাৰে ওপৰত ক্লিক কৰি ফন্টটো চেঞ্জ কৰি ল'ব পাৰে গানটোৰ ষ্টাৰ্টিং যোনটো লিখিলে হেতু ভিডিঅ'টো যিমান দীঘলকৈ আপুনি লৈছে সেইমান দীঘলকৈ এটা মিলাই ল'ব আৰু মেইন ভিডিঅ'টোৰ পাছফালে বাকি থকাবোৰ ভিডিঅ'টোত দেখুৱাৰ দৰে কাটিং কৰি ল'ব আৰু ভিডিঅ'টো গানৰ সেকেন্ড লিৰিক্সটো লিখিবলৈ গানটোত এবাৰ ক্লিক কৰিব গানত ক্লিক কৰাৰ পিছত থাৰ্ড অপশনটোত কাটিং কৰি টেক্সট এডিটত গৈ গানটোৰ সেকেন্ড লিৰিক্সটো লিখি ল'ব আৰু লিৰিক্সৰ
স্টাৰ্টিং আৰু এণ্ডিঙৰ যিটো মুভিং সেইটো দিবলৈ কাৰণে লিৰিক্সটো ক্লিক কৰি অলপ বহলাই ল'ব। তাৰ পাছত তলত থকা মুভিং এণ্ড ট্ৰান্সফৰ্মটো ক্লিক কৰিব আৰু লিৰিক্সৰ মাছ অংশত গৈ লেফ্ট চাইডে থকা ছেকেণ্ড আইকনটো ক্লিক কৰি দিব আৰু ভিডিঅ'টোত দেখুৱাৰ দৰে অলপ ৰাইট চাইডে গৈ তাত এটা ক্লিক কৰি যিটো লিৰিক্স সেইটো ওপৰলৈ মুভ কৰি দিব আৰু তেনেকৈ লেফ্ট চাইডে আহি লিৰিক্সটো তলৰ ফালে স্ক্ৰল কৰি দিব আৰু এইবিলাক হোল্ড কৰি এণ্ডিং আৰু ষ্টাৰ্টিঙত আনি দিব। ঠিক আগৰ দৰে আকৌ মুভিং এণ্ড ট্ৰান্সফৰ্ম গৈ লিৰিক্সটো মাছ অংশত ছেকেণ্ড অপশ্যনত আহি এটা ক্লিক কৰি দিব। তাৰপাছত আকৌ ওপৰত গৈ মই ভিডিঅ'ত দেখুৱাৰ দৰে এইটো মিলাই ল'ব। আৰু ৰাইট চাইডেও আহি অলপ মিলাই ল'ব। যেনেকৈ এতিয়া ফাৰ্ষ্ট লিৰিক্সটো এডিট কৰিছিলোঁ তেনেকৈ ছেকেণ্ড লিৰিক্সটো কাটিং কৰি তাতো ঠিক তেনেদৰে মাছ অংশত এটা ক্লিক কৰি ৰাইট চাইডে গৈ ক্লিক কৰি ওপৰত স্ক্ৰল কৰি দিব লিৰিক্সটো। আকৌ লেফ্ট চাইডে আহি তলৰ ফালে স্ক্ৰল কৰি দিব আৰু এইবিলাক এণ্ডিং আৰু ফাৰ্ষ্টত লৈ যাব আৰু ছেকেণ্ড অপশ্যনত আহি ভিডিঅ'টো দেখুৱাৰ দৰে এইবিলাক মিলাই ল'ব। ঠিক যেনেকৈ এতিয়া কৰিলোঁ ঠিক তেনেকৈ সকলোবিলাক লিৰিক্স এডিট কৰি ল'ব। এডিট কৰাৰ পিছত ওপৰৰ ফালে যিটো আইকন ছেভ কৰা আইকন আছে সেই আইকনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এক্সপৰ্ট লিখা আছে সেইটোত ক্লিক কৰি ভিডিঅ'টো ছেভ কৰি ল'ব। ভিডিঅ'টো চাই যদি ভাল পালে লাইক